নমস্কাৰ মই পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা নতুন ভিডিঅ'লৈ মই আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ কেইটামান অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ এনেধৰণৰ প্ৰশ্নোত্তৰ হৈ যোৱা এক্সামবোৰত প্ৰায় আহি থকা দেখা যায় সেয়েহে মই আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব এতিয়া পলম নকৰি আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে তলৰ এচিডসমূহৰ ভিতৰত মানুহৰ পাকস্থলীত থকা এচিডবিধ কি শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অপশ্যন এড দি আছে হাইড্ৰ ক্লৰিক এচিড তলৰ এচিডসমূহৰ ভিতৰত মানুহৰ পাকস্থলীত থকা এচিডবিধ হৈছে হাইড্ৰ'ক্লৰিক এচিড মনত ৰাখিবলগীয়া প্ৰশ্ন নেক্সট তেজত থকা জুলীয়া পদাৰ্থবিধক কি বুলি কোৱা হয় তেজত থকা জুলীয়া পদাৰ্থবিধক কি বুলি কোৱা হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অপচন চিট দি আছে প্লাজমা তেজত থকা জুলীয়া পদাৰ্থবিধক কোৱা হয় প্লাজমা বুলি নেক্সট বায়ুমণ্ডলৰ আটাইতকৈ পাতল গেছবিধৰ নাম কি বায়ুমণ্ডলত থকা গেছসমূহৰ ভিতৰত কোনবিধ গেছ আটাইতকৈ পাতল শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অপশ্যন চিত দিয়া আছে হাইড্ৰজেন হাইড্ৰজেনে হৈছে বায়ুমণ্ডলৰ বায়ুমণ্ডলৰ আটাইতকৈ পাতল গেছ নেক্সট মানুহৰ শৰীৰত মুঠ কিমানডাল হাৰ থাকে মানুহৰ শৰীৰত মুঠ কিমানডাল হাৰ থাকে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অপশ্যন চি ডি আছে দুশ ছডাল মানুহৰ শৰীৰত থকা মুঠ হাৰৰ সংখ্যা হৈছে দুশ ছডাল নেক্সট তলৰ কোনটো পৰীক্ষাত কভিড নাইণ্টিন ধৰা পৰে অপশ্যন এ টি আৰ আৰ চি আৰ অপশ্যন বি আৰ টি পি চি আৰ অপশ্যন চি পি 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 চি আৰ অপশ্যন ডি নান অফ দাই বুভ এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বিড দি আছে আৰ টি পি চি আৰ টি পি চি আৰ পৰীক্ষাৰ ফলত কভিড নাইণ্টিন ধৰা পৰে অপশ্যন বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট বায়ুত থকা কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কিমান বায়ুত মুঠ কিমান শতাংশ কাৰ্বন ডাই অক্সাইড থাকে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অপশ্যন এড দি আছে জিৰ' পইণ্ট জিৰ' ফ'ৰ পাৰ্চেণ্ট শূন্য দশমিক শূন্য চাৰি শতাংশ বায়ুত থকা কাৰ্বন ডাই অক্সাইডৰ মুঠ পৰিমাণ নেক্সট নিম্নলিখিত তেজৰ গ্ৰুপসমূহৰ ভিতৰত মানুহৰ শৰীৰত থকা তেজৰ গ্ৰুপসমূহ কি কি মানুহৰ দেহত কি কি গ্ৰুপৰ তেজ পোৱা যায় কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এট দি আছে এ বি এ বি অ' তেজৰ গ্ৰুপসমূহৰ ভিতৰত মানুহৰ শৰীৰত থকা তেজৰ গ্ৰুপসমূহ হৈছে এ বি এ বি আৰু অ' মনত ৰাখিবলগীয়া প্ৰশ্ন নেক্সট ডায়েবেটিছ বা বহুমূত্ৰ ৰোগত তলৰ কোনবিধ বেজী দিয়া হয় ডায়েবেটিছ বা বহুমূত্ৰ ৰোগত কোনবিধ বেজী দিয়া হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অপশ্যন এ দি আছে ইঞ্চুল ইনচুল ডায়েবেটিছ ৰোগ বা বহুমূত্ৰ ৰোগত দিয়া বেজী নেক্সট ডিঙিৰ গড় ৰোগ হোৱাৰ কাৰণ হ'ল অপশ্যন এ ভিটামিনৰ অভাৱ বি প্ৰটিনৰ অভাৱ চি আয়'ডিনৰ অভাৱ ডি ভিটামিন ডিৰ অভাৱ এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চি টি আছে আয়'ডিনৰ অভাৱ গড় ডিঙিৰ গড় ৰোগ হোৱাৰ কাৰণ হৈছে আয়'ডিনৰ অভাৱ আয়'ডিনৰ অভাৱ হ'লে ডিঙিত গড় ৰোগে দেখা দিয়ে অপশ্যন চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট কি ভিটামিনৰ অভাৱ হ'লে কুকুৰীকণা ৰোগ হয় কুকুৰীকণা ৰোগ হোৱাৰ কাৰণ কি বা কোনটো ভিটামিনৰ অভাৱ হ'লে কুকুৰীকণা ৰোগ হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অপশ্যন চিট দিয়া আছে ভিটামিন এ ভিটামিন এৰ অভাৱ হ'লে কুকুৰীকণা ৰোগ হয় অপচন চিটো হ'ব শুদ্ধ উত্তৰ নেক্সট অসমৰ জাতীয় জলচৰ প্ৰাণী কি অসমৰ জাতীয় জলচৰ প্ৰাণী কি শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অপশ্যন এড দি আছে শিশু শিশুক অসমৰ জাতীয় জলচৰ প্ৰাণী হিচাপে জনা যায় নেক্সট আদিকান্দ ৰামায়ণ গ্ৰন্থখন কোনে ৰচনা কৰিছিল আদিকাণ্ড ৰামায়ণ গ্ৰন্থখন কোনে ৰচনা কৰিছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি অপশ্যন বি দি আছে মাধৱ কন্দলী আদিকান্ত ৰামায়ণ গ্ৰন্থখনৰ ৰচক হ'ল মাধৱ কন্দলী নেক্সট প্ৰথম আত্মজীৱনী লিখা মোগল সম্ৰাটজন কোন আছিল কোনজন মোগল সম্ৰাটে পোনপ্ৰথমে আত্মজীৱনী লিখা আৰম্ভ কৰিছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অপশ্যন চিত দি আছে বাবৰ প্ৰথম আত্মজীৱনী লিখা মোগল সম্ৰাটজন হৈছে বাবৰ অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ নেক্সট তলৰ কোনগৰাকীক আইৰণ লেদি আখ্যা দিয়া হয় আইৰণ লেডী হিচাপে কোনগৰাকী মহিলাক আখ্যা দিয়া হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি অপশ্যন ডি দিয়া আছে ইন্দিৰা গান্ধী ইন্দিৰা গান্ধীক আইৰণ লেডি আখ্যা দিয়া হয় নেক্সট তলৰ কোনখন ৰাজ্যৰ সীমা অসমৰ লগত নাই অসমৰ লগত মণিপুৰৰ সীমা আছে নাগালেণ্ডৰ আছে পশ্চিমবংগৰো আছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি অপশ্যন চি দি আছে ছিকিম ছিকিম ৰাজ্যৰ সীমা অসমৰ লগত নাই অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ নেক্সট কোনগৰাকী অসমীয়া সাহিত্যিকে ডক্টৰ ভূপেন হাজৰিকাক সুধাক্ৰন্থ উপাধিৰে বিভূষিত কৰিছিল কোনগৰাকী অসমীয়া সাহিত্যিকে ডক্টৰ ভূপেন হাজৰিকাদেৱক সুধাক্ৰন্থ উপাধিৰে বিভূষিত কৰিছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি অপশ্যন বি দি আছে আনন্দ চন্দ্ৰ বৰুৱা অসমীয়া সাহিত্যিক আনন্দ চন্দ্ৰ বৰুৱাদেৱে ডক্টৰ ভূপেন হাজৰিকাদেৱক সোধাগ্ৰন্থ উপাধিৰে বিভূষিত কৰিছিল অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ নেক্সট ভঙা ৰজা বুলি তলৰ কোনজন স্বৰ্গদেউক জনা যায় অপশ্যন এ পুৰন্দৰ সিংহ বি চক্ৰধ্বজিংহ চি জয়ধ্বজিংহ ডি ৰাজেশ্বৰ সিংহ এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অপচন চিট দি আছে জয়ধসিংহ ভঙা ৰজা বা ভঙনীয়া ৰজা বুলি জয়ধ সিংহক জনা যায় স্বৰ্গদেউ জয়ধসিংহক ভঙা ৰজা হিচাপে জনা যায় অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ নেক্সট অভিৰুচি ক্ৰীড়া দিৱস হিচাপে বছৰৰ কোনটো তাৰিখ পালন কৰা হয় বছৰৰ কোনটো তাৰিখে অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অপশ্যন এড দি আছে তিনি ছেপ্তেম্বৰত তিনি ছেপ্টেম্বৰ তাৰিখটো অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয় আৰু এই দিনটো ভোগেশ্বৰ বৰুৱাৰ ক্ৰীড়াবিদ ভোগেশ্বৰ বৰুৱাৰ জন্মদিন নেক্সট বৰদলৈ ট্ৰফী কোনবিধ খেলৰ সৈতে জড়িত তলত দিয়া খেলসমূহৰ ভিতৰত কোনবিধ খেলৰ সৈতে বৰদলৈ ট্ৰফী জড়িত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি অপশন বিত দি আছে ফুটবল বৰদলৈ ট্ৰফী ফুটবল খেলৰ সৈতে জড়িত নেক্সট অৰ্থাৎ আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে অসমৰ দ্ৰোণাচাৰ্য বুলি কোনগৰাকী অসমীয়া সাহিত্যিকক জনা যায় অপশ্যন এ চন্দ্ৰকুমাৰ আগৰৱালা বি লক্ষ্মীনাথ বেজবৰুৱা চি পদ্মনাথ গোহাঁই বৰুৱা অপশ্যন ডি ৰঘুনাথ চৌধুৰী এই প্ৰশ্নটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ আপোনালোকে অনুগ্ৰহ কৰি এই প্ৰশ্নটোৰ উত্তৰ মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব যদিহে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে অথবা এনেধৰণৰ প্ৰশ্নোত্তৰৰ পৰা আপোনালোক যদি উপকৃত হ'ম বুলি ভাবিছে তেনেহ'লে প্লিজ আপোনালোকে আমাৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেলাইকণটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ই আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ' মোৰ আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ